হে গাইজ গুড মৰ্ণিং। আজি ৰাতিপুৱাই উঠি কৰিলে মই প্ৰথমতে মৰ্ণিং ৱাকৰ কাৰণে গ'লোঁ অলপ, তাৰপিছত এক্সাৰচাইজ কৰিম বুলি ভাবিছিলোঁ কিন্তু টাইম নাপালোঁ। আৰু আহি পোৱাৰ পাছতে মায়ে ক'লে যে পথাৰলৈ যোৱা গৈ অলপ জাবৰ টানিব আছে, সেইবোৰ চাফা কৰি দিওঁ, আজি ৰোৱনী আহিব। সেয়েহে মই পূৰা হাতত কেইটামান সাৰ লৈ আৰু মই এতিয়া পথাৰলৈ আহি আছোঁ। পূৰা পথাৰত মই সাৰ ছটিয়াম, পূৰা আমাৰ এইখিনি জহা ধানৰ কঠীয়া সাৰ কেইটামান ছটিয়াই দিওঁ, পূৰা সোনকালে ডাঙৰ হ'ব। সেইকাৰণে পূৰা সাৰ কেইটামান ছটিয়াই লওঁ। গোটেইখিনি জহা ধাননে বেছি ছটিয়াই গাইছে মই লাগি গ'লোঁ কামত। এতিয়া জাবৰ গলা কাম, জাবৰ চাফা কৰিম, জাবৰ এনেদৰে চাফা কৰিয়ে থাকিম এতিয়া শেষ হয় আৰু এইখিনি মাটি আছে চাফা কৰিলোঁ। গাইছ চাকৰি নহ'লে এনেকুৱাই কষ্ট আৰু এনেকুৱা কষ্ট কৰিয়ে খাব লাগিব, নহ'ব নহ'ব। চাকৰি পাম বুলি ভাবি থাকিলে নহ'ব আৰু নিজে কিবা কিবি কৰিব লাগিব, এইবোৰ কষ্ট কৰিবই লাগিব গাইছ। একদম পূৰা দুপৰীয়া আমি ৰোৱনীলৈ এতিয়া ভাত আনি আছোঁ আৰু ভাইটি আগত গৈ আছে আৰু মই পাছত। ৰ'দ দিছে মানে বাপৰে, এনেকুৱা তাপ, ঘৰৰ ভিতৰত থাকিব নাই। পথাৰত ঠাণ্ডাই হয় কিন্তু পথাৰত গছৰ তলতহে ঠাণ্ডা, বাকীবিলাক ৰ'দত কেনেকৈ যে ৰুই আছে মই ভাবি পোৱা নাই মানুহবিলাক। আমি এতিয়া আহি আছোঁ ভাত